এতিয়া মন্দিৰত সেৱা কৰি মেলি আহিলো বা হেহে কৰিলে এক মিনিটো নহ'ল ৱেলকাম বেক টু মাই চেনেল আৰু আজি আহি আছোঁ বেলেগ জেগাত আজি তেজপুৰত নাই আজি আহি আমি আহি আছোঁ লখিমপুৰৰ ফালে আৰু লখিমপুৰৰ ফালে আহোঁতে এতিয়া এই বঙাবাৰী যিটো জেগা কয় তাতে বহুত ভাল থান এখন আছে কল্যাণী থান বুলি গতিকে তাতে আহিছোঁ গতিকে এতিয়া আহি পালোঁ বৰ্তমান ইয়াতে আৰু এতিয়া গৈ আছোঁ থানলৈ ইয়াতে গাড়ী পাৰ্কিং কৰিলোঁ সেয়া গোটেই পাৰ্কিঙৰ জেগা বহুত পুৰণি থান বহুত ঐতিহ্য মন্দিৰৰ থান হয় এখন এইখনে হ'ল থানৰ নতুন তোৰণ বনাই আছে থানখন যোৱাৰ ৰাস্তাই এইটো পুৰা গাঁৱৰ মাজত আছে ঠাণ্ডা পৰিৱেশ আৰু আজি বতৰটো বহুত ঠাণ্ডা গতিকে আহি আৰু ভাল লাগিছে বহুত ভিতৰুৱা জেগাত আছে এই থানখন আৰু আগতে ইয়াতে মা আৰু ভাইটি আহিছে আমি প্ৰথমবাৰ আহিছোঁ দেউতা আৰু মই কিন্তু সেয়া আৰু মানে বহুত মহত্ব আছে এই থানখনৰ সেইটো কাৰণে বহুত বিভিন্ন জেগাৰ পৰাও মানুহ আহে আজিও বহুত বেছি মানুহ আহিছে ইয়াতে পাৰ্কিং প্লেচটো দেখা পালে গম পাব কিমান মানুহ আহিছে আৰু কোনফালে বা এতিয়া সেইফালে যাবলৈ এতিয়া আহি পাই গ'লোঁ আমি অলপ ভুল ৰাস্তাতে আহিছিলোঁ অলপ উল্টা হৈছিলে ৰাস্তাটো কিন্তু তথাপিও যি কি নহওক আহি পাই গ'লোঁ এই পিছফালে ইয়াতে আছে সেয়াই হ'ল থানখন বহুত মানুহ ইয়াতে বহুত মানুহ আহে বহুত বিভিন্ন জেগাৰ পৰা আহে গতিকে এতিয়া মাহঁতে চাকি কিনি আছে এইখিনি হ'লে আমি জানৰ ভিতৰত সোমাম মা আৰু দেউতাই চাকি কিনি আছে মন্দিৰত দিবলৈ ফল চল ল'ব নালাগে নেকি মন্দিৰত সেৱা কৰি মেলি আহিলোঁ আৰু আমি আহোঁতে দুটা ৰাস্তা আহিলোঁ কিন্তু এতিয়া যোনটো চিধা ৰাস্তা ন তাত বহুত মানুহ আহি আছে আৰু মানে ভিৰ মানে মেলা লগা দেই লাগিছে মানে ইমানেই মানুহ আহে কাৰণে মন্দিৰ সেই থানখনৰ মানে বহুত ঐতিহ্য মন্দিৰৰ থান এতিয়া থানৰ পৰা আহিলোঁ সেৱা কৰি চাকি জ্বলাই আৰু এতিয়া আহি গ'লোঁ আকৌ পাৰ্কিং প্লেচত আৰু এতিয়া যাওঁ কাৰণ আজি লখিমপুৰ গৈ আছোঁ আৰু আইতাহঁতৰ তাত যাম বহুত ভাল লাগিলে থানত মনটো একদম শান্ত হৈ গ'ল পিচফুল লাগিলে
আৰু এতিয়া আহি পাই গ'লোঁ আইতাহঁতৰ ঘৰ আৰু এতিয়া প্ৰায় 6টাই বাজিলে আমি 5:30 মানত পালোঁহি আৰু বহুত ভিৰ টাউনত ৰাস্তাটো সেইটো কাৰণে অলপ দেৰি হ'ল আৰু এয়া এই ফটোখন এখন মোৰ ককাৰ ফটো আৰু বাকী এতিয়া চাহ খাম আইতাই কিবাকিবি যা যোগাৰ কৰি আছে খাবলৈ তো কিবা এটা খাই ল'ম বহুত ভাগৰ লাগিছে আৰু ভোকো লাগিছে আজি তাকো অষ্টমীৰ ইমান ভিৰ নহয় অষ্টমী নৱমী পূৰা হয় ইয়াতে আমাৰ নতুন আলহী এটা আহিছে ইয়াতে বোলো আমাৰ নতুন আলহী এটা আহিছে যে দেখাইছোঁ আকৌ ভিডিঅ'ত খাইছে ই পূৰা এই নামটো কি আছিলে ইয়াৰ ৰকি ৰকি আছিলে আইতাই খাবলৈ দিলে এই লপ লপকৈ খাইছে পুৰা বা শেষে কৰিলে এক মিনিটো নহ'ল মুখে দাঙা নাই মূৰে দাঙা নাই সদায় এনেকৈ খাইনে কি দিছা খাবলৈ খাবলৈ কি দিছা হা মানে কিবা বিশেষকে দিব লাগে নেকি মানে দানাটো দহটা পা এতিয়াহে খাব সি অ সেইটো দিলেহে খায় নেকি এয়া আমি ইয়াত ঠগিছো এতিয়া এতিয়া অকমান ঘূৰিবি দেই অথনি পৰা ভুকি আছে এতিয়া একদম মাত বোল নাইকিয়া হৈ থাকে এই ৰঙা যাওঁতে আনে তাত আকৌ ফিল্টাৰ পানীহে ফিল্টাৰ পানীহে খায় নেকি সি আৰু ইয়াৰ স্পেচিয়েলিটি কি আৰু কি কি কৰিব লাগে হ'ব ধেৰ দিলা এইটো ধৰি নাথাকা হ'লে কাপোৰ দিলা বিচনাখনত একেবাৰে জঁপিয়াই জঁপিয়াই উঠিল মই লাহেকে একেবাৰে চুকলৈ চিঞৰি গ'লো সেইখন কাণ্ড